নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। ৰাজ্যত বানপানীয়ে লৈছে ভয়ংকৰ ৰূপ। হাই এলাৰ্ট জাৰি কৰা হৈছে বহু জিলাত। মথৰি ছিগিছে মাজুলীত ক্ষোভিত বানাক্ৰান্ত ৰোষত পৰিছে জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা বদন গোস্বামী। বানাক্ৰান্তই এবাৰ ককৰ্থনা কৰিছে মন্ত্ৰী ৰণোজ পেগু আৰু বিধায়ক বুৱন গামকো। ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে অসমৰ বান পৰিস্থিতিয়ে। এতিয়ালৈকে বানত বিধ্বস্ত 64টা ৰাজচক্ৰ আৰু 40 জনতকৈও অধিক লোকৰ মৃত্যু হৈছে। কলিয়াবৰৰ হাতীমৰা মথাউৰি ছিঙি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। হাতীমৰা মথাউৰি আৰু নৱনিৰ্মিত সুইচ গেট পৰিদৰ্শন কৰিছে মন্ত্ৰী কেশৱ মহন্তই। ইফালে কপিলীপৰীয়া ৰাজ্যলৈ হাই এলাৰ্ট জাৰি কৰিছে। খুলি দিয়া হৈছে উমৰাংচুৰ খানদং প্ৰকল্পৰ বান্ধ। হুৰাহুৰে কপিলীত সোমাইছে পানী। কপিলী নৈপৰীয়াক সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে মাইক যোগে চৰকাৰী গাঁওবুঢ়াই। বিপদ সীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ পানী। আজি সদনত গৰজি উঠিল গৌৰৱ গগৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পৰাস্ত হৈছে যোৰহাটত। সাম্প্ৰদায়িক আজমলক বিদায় দিছে ধুবুৰীবাসীয়ে। ধৰ্মৰ নামত বিভাজন অনাসকলক শিক্ষা দিছে জনতাই। এইবাৰ সদনত সৰব হৈ এই মন্তব্য কৰিছে যোৰহাটৰ সাংসদ গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে কৈছে, দেশত যিজন নেতাই সাম্প্ৰদায়িক হৈছে, হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে, ধৰ্মক লৈ টনা আজোৰা কৰিছে, সেইসকলক উচিত শিক্ষা দিছে দেশৰ জনতাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা উল্লেখ কৰিছে গৌৰৱ গগৈয়ে কৈছে যে হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাইজৰ কাষলৈ গৈ বিভিন্ন মন্তব্য কৰিছিল, কিন্তু সেইবোৰ মন্তব্য কাম দিয়া নাই। কাৰণ ৰাইজে দেখি আছে বৰ্তমান দেশত কি চলি আছে, ৰাজ্য কেনেকৈ শাসন কৰি আছে হিমন্ত বিশ্ব শৰ্মাই। সাম্প্ৰদায়িক আজমলক বিদায় দিয়াৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো যোৰহাটত পৰাস্ত কৰাৰ কথা উল্লেখ কৰিছে গৌৰৱ গগৈয়ে কৈছে, ধৰ্মৰ নামত বিভাজন অনাসকলক উচিত শিক্ষা দিছে দেশৰ জনতাই। ৰাজ্যত বান পৰিস্থিতিৰ ভয়াৱহ অৱনতি। অনিৰ্দিষ্ট কাললৈ বাতিল কৰা হৈছে অসম ৰাজ্যিক মুক্ত বিদ্যালয়ে অনুষ্ঠিত কৰা উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। 3 জুলাইৰ পৰা অনুষ্ঠিত হোৱাৰ কথা আছিল পৰীক্ষা। এবাৰ বানপানীৰ বাবে ভয়াৱহ পৰিস্থিতিৰ বাবে অনিৰ্দিষ্ট কাললৈ বাতিল কৰা হৈছে অসম ৰাজ্যিক মুক্ত বিদ্যালয়ে অনুষ্ঠিত কৰা উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। হিন্দু ধৰ্মই আমাক অহিংসা আৰু প্ৰেম শিকাইছে, কিন্তু বিজেপি আৰু RSSে হিন্দু ধৰ্মৰ নাম ব্যৱহাৰ কৰি দেশত ঘৃণা বিয়পাইছে। এবাৰ বিজেপি আৰু RSSৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে শশী থাৰুৰে কৈছে যে হিন্দু ধৰ্মই আমাক অহিংসা আৰু প্ৰেম শিকাইছে, কিন্তু বিজেপিয়ে শাসনত থাকি আৰু RSSৰ লগত লাগি হিন্দু ধৰ্মৰ নাম ব্যৱহাৰ কৰি দেশত সাম্প্ৰদায়িক ঘৃণা বিয়পাবলৈ চেষ্টা কৰিছে। EVMৰ ওপৰত বিশ্বাস নাই অখিলেশ যাদৱৰ। উত্তৰ প্ৰদেশত যদি 80খন চিটৰ পৰা 80খন চিটেই লাভ কৰে, EVMত তাৰ পাছতো ভৰসা নাই। সংসদত EVMক লৈ সৰব হৈ পৰিছে অখিলেশ যাদৱ। EVMৰ ওপৰত একেবাৰে বিশ্বাস নোহোৱা হৈ পৰিছে অখিলেশ যাদৱৰ। উত্তৰ প্ৰদেশত লোকসভাৰ আসনৰ সংখ্যা হৈছে 80খন। দেশৰ সকলোতকৈ বেছি সংখ্যা থকা লোকসভাৰ সংখ্যা থকা ৰাজ্যখনেই হৈছে উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশত এইবাৰ সংখ্যা গৰিষ্ঠতাৰে সকলোতকৈ বেছি আসন লাভ কৰিছে ইণ্ডিয়া শিবিৰে, সমাজবাদী পাৰ্টীয়ে। কিন্তু তাৰ পাছতো EVMৰ প্ৰতি বিশ্বাস 1% নাই অখিলেশ যাদৱৰ।